হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আজি মই লৈ আহিছোঁ সপ্তমমান শ্ৰেণীৰ অনুশীলনী 2.2। ইয়াৰ আগৰ ভিডিঅ'টোত 2.2ৰ কুৱেশ্যন নম্বৰ 6লৈকে কমপ্লিট হ'ল। এতিয়া চোৱা কুৱেশ্যন নম্বৰ 7। 4/6ত দুভাগৰ 1 কেইটা আছে এইটো উলিয়াব লাগিব। ইয়াত চোৱা, এনেকুৱা কুৱেশ্যনবিলাকত তোমালোকে প্ৰশ্নটো পঢ়িলে বুজিব লাগিব যে চোৱা ইমানত দুভাগৰ 1টো কেইটা আছে। এনেকুৱা যিবিলাক কুৱেশ্যন পাবা মানে এইবোৰত কি কৰিব লাগিব, সদায় হৰণ কৰিব লাগিব। ঠিক আছে, এতিয়া চোৱা আমি হৰণ কৰি চাওঁ। এতিয়া চোৱা 6/4ত দুভাগৰ 1 কিমানটা আছে, সেইটোৱে আমাৰ কুৱেশ্যন হয় নহয়। গতিকে আমি কি কৰিম, তাক হৰণ কৰি দিম, হ'লনে? এতিয়া হৰণ কৰোঁতে চোৱা 6/4 হৰণটো পূৰণ কৰিলোঁ, তেতিয়া 2টো ওপৰত গ'ল, 1টো তলত আহিলে, হ'লনে? তাৰপিছত চোৱা 2/4 কেইবাৰ গ'ল, দুবাৰ গ'ল, হ'লনে? আকৌ 2/6 যাব, 2 × 3 = 6, মানে কিমান পালোঁ আমি চোৱা, তলত 1 এটা থাকিব, মানে 3/1, 1টোক আমি নাপাতোঁ, গতিকে এনচাৰটো হ'ব 3, তিনিটা থাকিব। মানে 6/4ত হাফ মানে কেইটা থাকিব, তিনিটা থাকিব, বুজি পালা? 8, এখন উৰাজাহাজে 5/1 ঘণ্টাত 200 কিলোমিটাৰ গ'লে 5 ঘণ্টাত উৰাজাহাজখনে কিমান দূৰত্ব যাব? এতিয়া চোৱা এই কুৱেশ্যনটো আমাৰ এই 5ত যিটো কুৱেশ্যন আছিলে, এখন গাড়ীয়ে 3/1 ঘণ্টাত 240 কিলোমিটাৰ বাট গ'লে 1 ঘণ্টাত কিমান কৰিব, যিটো আমি ঐকিক নিয়মত শিকিছিলোঁ, সেইটো সৈতে একেই হয়। ইয়াত 1 ঘণ্টা দিছে আৰু এই কুৱেশ্যনটোত আমাৰ কিমান ঘণ্টাত দিছে, 5 ঘণ্টাত উলিয়াব লাগিব। কুৱেশ্যনটো একেই, মই কৰি পেলাই দেখা। এতিয়া চোৱা কি কৈছে, 5/1 ঘণ্টাত 5/1 ঘণ্টাত উৰাজাহাজখনে যায় কিমান কিলোমিটাৰ, তোমালোকে কিতাপত চাই লোৱা, 200 কিলোমিটাৰ, হ'লনে? 200 কিলোমিটাৰ। গতিকে আমি কি কৰিম এতিয়া, ঐকিক নিয়মৰ মতে ইয়াত আমি সদায় কি পাতিব লাগিব, 1 পাতিব লাগিব। ঠিক আছে, 1 ঘণ্টাত উৰাজাহাজখনে যায়, এতিয়া কি কৰিব লাগিব চোৱা, ওপৰত কি হ'ব, এই সোঁ ছাইডৰ সংখ্যাটো বহিব আৰু বাওঁ ছাইডৰ যিটো সংখ্যা থাকে সেইটো ডাইৰেক্ট ক'ত আহিব, তলত বহিব, বুজি পাইছানে? আগৰটো সৈতে একেই, তোমালোকে এবাৰ চাই ল'বা। 3/5 কুৱেশ্যনটো যিটো আমি পঢ়ি আহিলোঁ, এতিয়া আমাৰ কিমান ঘণ্টাত উলিয়াব দিছে কুৱেশ্যনটোত, 5 ঘণ্টাত। গতিকে আমি ইয়াত কিমান লিখোঁ, 5 ঘণ্টাত। 5 ঘণ্টাত উৰাজাহাজখনে যায়, এই 5টো ক'ত বহিব মই কৈছিলোঁ, চোৱা ৱৰ্কিং নিয়মৰ মতে চোৱা, সোঁ ছাইডে থকা সংখ্যাটো সদায় তলত বহিব আৰু বাওঁ ছাইডৰ পৰা অহা সংখ্যাটো সদায় ওপৰত বহিব আৰু এই এফালে যিটো সংখ্যা থাকিব সেই সংখ্যাটো সদায় ক'ত বহিবগৈ, ওপৰত। ঠিক আছে, এই বাওঁ ছাইডৰ সংখ্যাটো তলত বহিব আৰু এইখিনিত থকা সংখ্যাটো ওপৰত বহিব। এইটোৱে হৈছে ঐকিক নিয়ম, তোমালোকে মনত ৰাখিবা দেই। এতিয়া চোৱা, এতিয়া আমি ওপৰত কিমান পাই আছোঁ চোৱা, 205 × 1000 পাই আছোঁ, হ'লনে? 1/5। এতিয়া এইটো কুৱেশ্যনো তোমালোকে আগৰ এটা কুৱেশ্যনত মই কৈ থৈ আহিছিলোঁ যে কি হয়, এইটো হৰণ হৈ আছে 1000টোৰ লগত, হয় নে? তাক পূৰণ কৰিলে কি হ'ব, এই তলৰ যিটো সংখ্যা থাকে সি কি হ'ব, ওপৰত গুচি যাব আৰু ওপৰত থকা সংখ্যাটো তলত আহিব, হ'লনে? আগৰ সৈতে একদম একেই হয়। এতিয়া এইটো আমি পূৰণ কৰি দিওঁ, কিমান পামগৈ, 11/5 × 5000। ঠিক আছে, 5000 কিলোমিটাৰ, মানে তলত 1 এটা আছে, 1টো আমি নাপাতোঁ, হ'লনে? আমাৰ গতিকে আমাৰ আনচাৰটো হ'বগৈ কিমান, 5000 কিলোমিটাৰ। এজন ল'ৰাই 1/4 ঘণ্টাত 8/5 কিলোমিটাৰ পথ চাইকেল চলাই অতিক্ৰম কৰিব পাৰে। যদি ল'ৰাজনে একে গতিত চাইকেল চলায় তেনেহ'লে 1 ঘণ্টাত তেওঁ কিমান দূৰ অতিক্ৰম কৰিব? মানে এইটো কুৱেশ্যনৰ সৈতে একে, হয়নে? আগৰ কুৱেশ্যন, আগৰটো আমাৰ 200 দিছে, ইয়াত আমাৰ সমষ্টিত দিছে। একো নাই, সমষ্টি দিলেও আমি তাক কি কৰিম, ভাগি ল'ম, ভাগি পেলাই একেবাৰে সহজ, হয় নাই? আগৰটো সৈতে একে, মানে ইমান ঘণ্টাত যায়, এইটো এইটো 5/8 কিলোমিটাৰ, গতিকে 1 ঘণ্টাত কিমান যায়, যিটো আমাৰ ঐকিক নিয়মৰ নিয়ম, হ'লনে? এতিয়া চোৱা এইটো আমি কৰি চাম। এতিয়া প্ৰথমতে আমি সমষ্টিকেইটা ভাগি লওঁ। এইটো কিমান ঘণ্টাটো আছিলে, ঘণ্টা তলত 4, 4 × 4, 4 × 1 = 5, হ'ল। আৰু আনটো কিমান আছিলে, 5/8, এইটো ভাগি লৈছোঁ, 8 আছে, 8 × 5 = 40, 40 × 1 = 41। ঠিক আছে, এতিয়া চোৱা আমাৰ কুৱেশ্যনটো দিছে যে 1/4 ঘণ্টা, অৰ্থাৎ 4/5, হয় নাই? এইটো সমান এইটো, ইমান ঘণ্টাত কি হৈছে, ইমান ঘণ্টাত অতিক্ৰম কৰে অতিক্ৰম কৰে তোমালকে প্ৰশ্ন কিতাপত চাইলা প্ৰশ্নটো কিমান কৈছে 5 সমষ্টি আন ভাগৰ 1 কিলোমিটাৰ মানে 5 সমষ্টি আন ভাগৰ 1 কিলোমিটাৰটো আমি সমষ্টিটো ভাগিছো কিমান পাইছো 8 ওপৰত পাইছো 8 41 কিলোমিটাৰ ঠিক আছে এতিয়া আমি কি কৰিম 1 ঘন্টাত উলিয়াব আছে গতিকে 1 পাতি দিম 1 ঘন্টাত অতিক্রম কৰে সোয়া এতিয়া সোয়া হা কি হবো এ হু সাইডৰ সংখ্যাটো কি হবো ওপৰত থাকিব আৰু এ বাও সাইডৰ সংখ্যাটো ক'ত বহিবহি তলত বহিব হল ইতে এটো সংখ্যাকে আমি এটো নাই বুলি ভাবি পেলে প্ৰথমতে এই সংখ্যাটো পাতি লওঁছন হা 41/8 ইতে এ সিন্ডাল মানে কি হৰণ হয় না এ তাৰ মানে কি ইয়াৰ লগত এই সংখ্যাটো কি হৈ আছে হৰণ হৈ আছে আমি এনেকে নে পাতি পেলে এনেকে পাতিছন বুজি পাইছনে সোয়া এটো হৰণ হৈ আছে গতিকে আমি হৰণটো এনেকে ইয়াত পাতিছো মানে সোয়া ওপৰত আছিল 41/8 আৰু ইয়াত আছে 5/4 গতিকে এখিনি সংখ্যা নাই বুলি ভাবি পেলে আমি 41/8 টো পাতিছো তাৰপিছত এটো হলনি হৰণ চিহ্নল পাতিছো আৰু এটো এতিয়া সোয়া সহজ পদ্ধতিত আমাৰ উলাই গল এতিয়া এটো হৰণটো আমি পূৰণ কৰিলো ঠিক আছে এতিয়া সোয়া দুবাৰ গল আৰু আমাৰ 4/8 দুবাৰ গল আৰু এটা ওপৰত কিমান হয় 41/5 দুগুণ 10 আৰু এটা আমি সমষ্টি ভাগি দিব পাৰো হয় না 10 আৰু 10 হে 10 4 গুণ 40 40 এ 141 বুজি পালা ইমান কিলোমিটাৰ এটো হ'ব আমাৰ आंसर নাম্বাৰ 10 প্ৰশ্নটো 4টা কৈ উত্তৰ দিয়া আছে শুদ্ধ উত্তৰটো বাছনি কৰা যদি a + b = 1 আৰু a - b = 2/3 হয় তেন্তে a আৰু b ভগ্নাংশ দুটা কি হ'ব ইয়াত অপচনবোৰ দিয়া হৈ আছে আমি কৰি চাম এতিয়া সোৱা আমাৰ দিয়া হৈ আছে a + b = কিমান 1 আৰু a - b = কিমান দিয়া আছে 2/3 এতিয়া সোৱা a + b = যদি 1 হয় তে এটাকে a = কিমান হ'ব সোয়া সমান চিহ্ন ইফালে আমি লৈ যাও b টু এটা সোয়া মই তোমা আগতে কৈছিল যে যদি যোগ চিহ্ন হৈ থাকে সমান চিহ্ন ইফালে লৈ গলে কি হৈ যাব বিয়োগ হৈ যাব হা এটো মন ৰাখিবা সোয়া আমি a মানটো ইটা কিমান পালো 1 - b মানে সমান চিহ্ন ইফালে লৈ যোৱা কাৰণে প্লাস টু কি হৈ গৈছে মাইনাস হৈ গৈছে ঠিক আছে তাৰ পাছত ইতিয়া আমাৰ আমি এই যি দুটা সমীকৰণ পাই আছো এই দুটা সমীকৰণৰ ভিতৰত যিকোনো এটাত a মান এটা বহাই দিলে হল ইতিয়া আমি a মানটো বহাই দিম সোয়া এটো আমি এটো হমি এটো 1 বুলি পাতি লওঁ এটো 2 বুলি পাতি লওঁ ঠিক আছে এটোটা আমাৰ সমীকৰণ মানে কি সোয়া কিমান ঘটক থাকিব ঘটক আছিল নে কি আছিল পাহৰিলো এতিয়া সোয়া সমীকৰণ 2ত আমি কি কৰিম a মানটো বহাই লম সমীকৰণ 2 a এৰ মান বহুৱাই পাও কি কয় আমাৰ সমীকৰণ 2ত বহাম মানে 2 টু a - b = 2/3 হল একেবাৰে সহজ তোমালোকে অকমান মন দিয়া এটা a আমি মানটো বহাই দিম a মানে আমি কিমান পাই আছো 1 - b গতিকে a এর জায়গাত আমি কি পাতি দিম 1 - b হল তাৰপিছত সোয়া -b আছে গতিকে -b পাতিলো হল আৰু ইফালে কিমান আছে 2/3 একো কৰা নাই খালি ইয়াত আমি কি কৈছো a জায়গাত a মানটো পাতি দিছো 1 - b और बाकी गुटेखिनि एके আছে इटा सोआ 1 इटा सोआ তোমার হাতত -b আৰু -b টকা ধার আছে গতিকে টোটাল ধার কিমান হৈ আছে 2b সদায় মানে মাইনাসত থাকিলে ধার বুলি ধৰিবা আৰু প্লাসত থাকিলে জমা বুলি ধৰি লবা তেতিয়া অংকটো সহজকৈ ওলাই যায় ইটা সোয়া ইকুৱেল টু কি হৈ আছে ওপৰ ইফালে কি আছে 2/3 আছে গতিকে 2/3 পাতিলো হল ইটা সোয়া আমি a 1 টু ইফালে লৈ যাও খদায় এনেকুৱা সমীকৰণ তোমালোক এটা চেপ্টাৰ আছে হেতু বুজালে ভালকে বুজি পাবা এনেকুৱা কোৱেশ্চনবিলাকত কি হয় খদায় যেটো b সংখ্যাটো আমি মান উলিয়াব লাগিব b টু আমাৰ বাওঁ সাইডে ৰাখি বাকি কুটে সংখ্যাবিলাক সোঁ সাইডে লৈ লৈ গৈ থাকিব লাগে বুজি পাইছানে এতিয়া a টু ইয়াৰ লগত 1 টু ইয়াৰ লগত কি হৈ আছে প্লাস চিহ্ন মানে একো চিহ্ন নাথাকিলে তাৰ মিনিংটো কি প্লাস ঠিক আছে এতিয়া প্লাস হৈ আছে তাক আমি সমান চিহ্ন ইফালে লৈ যাম কি হৈ যাব মাইনাস হৈ যাব এটা -b থাকা কাৰণে -b পাতিলো বুজি পাইছানে তাৰছত সোয়া ইফালে কি আছে 2/3 আৰু এটা প্লাস হৈ আছে প্লাসটো ইফালে লৈ যোৱা কাৰণে কি পালো আমি মাইনাস পালো -1 হল এতিয়া সোয়া আমাৰ ইফালে -b আছে আমি এটো সিম্পলিফাই কৰি লওঁ এতিয়া সোয়া তলত 3 আছে ওদিকে 3 পাতিলো এটা লখাগু উলিয়াব লাগিব 3 3 3 কেবা যাব এবাৰ যাব होले आरो पूरण ऊपर की आसे 2 आसे गटिके 2 पातिलो होल एसो एको तलत एक एटा आसे 1 ए 3 केबार जाबो 1 3 गुण 3 ह न गटिके 3 पातिलो आरो ऊपरत 1 थाका कारण 1 एतो नियम क्वेश्चन म आगर भिडियोत बुझाइছো তোমালোকে साइ लबा एतो आरो 2.1 तो तनेका क्वेश्चन किटा आছিলে बुझुवा आसे তোমালোকে এবাৰ সাই লবাছনা আগৰ ভিডিওটোত তেতিয়া বুজি পাবা এতিয়া সোৱা মই পুনৰ বুজাই নাথাকো তোমালোকে হেতু ভিডিও এবাৰ সালে গম পাই যাবা এতিয়া সোৱা লখাগুলে আকবা বাবা মই কৈ দিছো এতিয়া সোৱা তলত 3 থকা কাৰণে 3 পাতিলো 3 3 কেবাৰ গল এবাৰ গল গটিকে 1 পাতিলো পূৰণ কৰিবা আৰু ওপৰ যেটো সংখ্যা থাকে তা হে প্ৰথমতে হৰণ কৰিবা 3 3 কেবাৰ গল 1 গল এটো হৰণ কৰি যেটো পোৱা ইয়াত পাতিবা আৰু ওপৰ যেটো সংখ্যা থাকে তাক কি কৰিবা পূৰণ কৰিবা হল তাৰপিছত যেটো চিন থাকে হেতু চিনে পাতিবা মাইনাস চিন আছে মাইনাস পাতিলো ইয়াত The ekata assembly of Visu, Eket in Kebas of Botini by Zabon, acting on Tinigoticami, Kipatilo, Tinipatilo. So Potkias Ekasagoti Puron Ek. It is what do ye gun do minus Tintakana minus Tini gun Tini. Hole Tolot Kiman Palu, 3. Etuami Kipaso minus 2 B man Paso. 2 B. Or the tea and equa homicon dudal as Takibo, the Tetumaluki Hoda, Homans in Divonoiva, this it disimply blicker, disimply into the Bolivar. Itu suara, jadi kita gimana pasal suara, cuma itu 2 taka joma ase, 3 taka dhar ase. Ketika cuma ki hobo dhar thakibo kiman -1 aru 3. Hol, itu suara -2b equal to -1/3. Hol, itu minus minus kata gol. Itu iya kami b itu aku, ekto itu saya loi jabo lagi bu, hana. Mau kosu je ki khoda ए সংখ্যাটো ৰাখিবলৈ বাকি কি কয় মানে সূচক বুলি কয় আৰু সূচকটো ৰাখিবলৈ বাকি এই সংখ্যাটো ইটো সাইডে লৈ যাম হো সাইডে তেতিয়া কি হৈ যাব পূৰণ হৈ আছে হয় নাই দুটা সংখ্যা একেলগে থকা মানে পূৰণ ৰ মানে পূৰণ বা এনেকে একেলগে থাকিলে পূৰণ বুলি হইবা তাক ইফালে লৈ গলে কি হ'ব হৰণ হ'ব হৰণ 2 1/3 এটা গিটা পূৰণ কৰি দিলে কি হ'ব চোৱা ইয়া তলত একটা আছে Pura horon to puan kulo upot ek gusigol tolot 2 gotike 1/6 mane ami b man to kiman paisu 6 paisu gotike b man to pai kulo 6 tumaloke tat sale gome paba so ite tumalko kitapot dia hoy ase b 3 dia hoy ase b equal to 6/1 gotike etu baki kita eta to dia nai gotike gom pai ase je answer etu tapi a man to uliabele ma dekhai disu swa jikun ama